Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi corn bauli, Nestle Mans, aru Junior Horlicks. Friday's Entertainment's presence. মই কিন্তু এটা সিদ্ধান্ত লৈছো, জয়া আমাৰ বোৱাৰী হ'ব খাটাং। কথা হ'ল বৰলাই বিয়া নকৰায়, কিন্তু বুদ্ধেশ্বৰে কৰাব। সেয়া বুজাইছিলা তুমি? অ' ৰাজস্থি, আকৌ কাঠ হ'ব হ'ব মানে হ'লেই। অ' ৰাজস্থি, শুনাচোন ৰাজস্থি, এইবোৰ মানে এনেকুৱা ক'ব নালাগিছিল, লাগছিল। কিয়, মই পাগল বুলি আপুনি নাজানে নেকি? কোনে ক'লে আপোনাক পাগল বুলি? কোনে কয়? মিহিৰাম চুতীয়াই কয়, মণ্ডলৰ ঘৈণীয়েকে কয়, গোটেই গাঁৱৰ মানুহখিনিয়ে কয়। হেৰি, আপুনি মোক ক'লৈ আনিলেহে? নিজৰ আপোন ভাগিন বুলি কৈ থাকে, এতিয়া নিজৰ মোমায়েককে চিনি নোপোৱা হয়। এৰা ৰবা হে, অ' ৰব খুৰা, মাক মই এগিলা কোৱাই নাই। কি কোৱা নাই? মাইপী প্ৰেকাম ৰ বুলি ভাবি আছে, সেনকে ভাবি থাকো। সাপে কামৰ বুলি গম পায় যদি পেচাৰ উঠি ফিট হৈ যায়। ও মমি, এখেতে বয়া পাই অলেজ বুলি নাভাবব ন? মই তোমাক কোৱা নাছিলো সি আমি অহাৰ বাবে বেয়া পাই ওলাই যোৱা নাই? কথা নকবহে, যা বুলিহে কোৱা নাই, আহি পোৱাৰ লগে লগে যিটোহে দেখুৱালে বুজিবলৈ বাকী নাই। গা ধুবলৈ যোৱাৰ লগে লগে সি ফুটিল। আপুনি কথাটো বুজা নাই মামী, মাথাটোত খুন্দা খোৱাৰ পৰা মাথাটো অলপ পাতলা হোৱাহেন হৈছে, কথা গেলা পাৰি পাৰি যায় হে মামা। হে মাই গড, তাকে মই ভাবিছো, ধুন্দুল মামাকক সি পাহৰিছে। মামাকৰ কথা তোমাৰ আগত একো কোৱা নাইনে? জীৱনত প্ৰথমবাৰ শুনছো এইটো নাম, নাপাম বুলি ক'লেওতো বেয়া কথা হ'ব। কি হ'ল, একো উত্তৰ নিদিলা যে? তাকে ভাবিতো চকু লৈ হে মামী। ওৱাই, তুমি আকৌ আবেগী কৈছা কিয়? কি দিন কি হ'ল মোৰ, কোনে বুজিব হে মামা। মই গোটেই চকুৰ পানী দি বাট নেটকা হৈছো, নিজৰ মানুহটোৰ এগলা বেমাৰ কোনে সহ্য কৰিব হে? মৰতটো পাগলা হ বুলি কাকো ক'বাও নোৱাৰো, আৰু নককেও থাকবা নোৱাৰো। আপিকেইটাৰ পৰীক্ষা ক্ষতি হ'ব বুলি আপিকেইটাকে বাইপাক পাগলা হ বুলি কোৱা নাই জানেনে মামী? আৰু তুমি দেখোন মেইন কথা পৰা ফালৈ কাটিলা, পাগল হোৱাৰ আগতে মামাকৰ কথা তোমাৰ আগত কোৱা নাছিলে নেকি? আই কি কয় হে মামী, খাওঁতে শুওঁতে উঠোঁতে বহোঁতে অনবৰতে কেৱল ধুন্দুল মামা ধুন্দুল মামা কৰিয়ে থাকে জানে না। ইতাগতে সেইটো কথা ভাবিহে মামা মোৰ। মুঠতে দোস্তি, মই তোমাৰ কোনো প্ৰব্লেম নুশুনো, এবাৰ কাট বুলি ক'লো নহয় কাট। কি হ'ল, গুৱাহাটীত গৈ ঠিকছে শ্বুটিং চালাগে নেকি? কি ক'লা? নহয় শ্বুটিং, তাতহে কিবা এই একশ্যন দুইশ্যন কেমেৰা কিবা লাইট হেন টেন বকি থাকে। ধেমালি কৰিবলৈ আহিছা? মই ছিৰিয়াছলি কৈছোঁ, কাট কৈছোঁ কাট। হেই ৰাজস্থি, এই শ্বুটিঙতো সেই ঘূৰাই পকাই একেসোপা কথাকে কৈ থাকে হে বাৰে বাৰে। এই যে তোমাৰ এই কাট কৰাৰ পিছত কি কয়? এই তুমি তাৰমানে মোক কামুৰিম বুলি আহিছা নহয়নে? নহয় হে, মোৰ ঘৰত কামৰ খাইহে আহিছোঁ বুইছা। ক'ৰ পৰা আহি যে মোৰ মামা মামী সোমালহি, তাকে ভাবিহে পাগল হৈছোঁ। মামা আৰু মামীয়েৰা আহিছে, তাতে কি কথাটো হ'ল? তোমাৰ পাহৰা বেমাৰটো আছে, গতিকে মামা আৰু মামীয়েৰাক পাহৰিছা? হে দোস্তি, ইমান নাপাহৰো দিয়া, এতিয়া মোৰ মামা বুলিবলৈ এজনেই আছিল, আজি তেওঁ ঢুকোৱা তোমাৰ কি হ'ল? ৰ'বা মনত পেলাই লৈছোঁ, প্ৰায় 4 বছৰমানেই হ'ল মামী আছে, 80+, যোৱা 1.5 বছৰ ধৰি বিচনাত। আজি যাওঁ কালি যাওঁ এই অৱস্থা, এতিয়া ক'লে পাবা তুমি বেয়া? হৌৰা দোস্তি, মই ভাল পোৱা বেয়া পোৱা এইবোৰ বাদ দিয়া, ঘৰলৈ মোমায়া আৰু মামীয়েৰা আহিছে, ধুনীয়াকৈ কথা পাতাগৈ, মামা মামীয়েৰা ভাল পাব। হেৰা দোস্তি, মোৰ মামা মামী নহয়হে, ক'ৰবাৰ পৰা ধন্দুল এটা আহি ওলাইছিল। হৌৰা দোস্তি, মোৰ মোমাই এজনেই আছিল, লাটু মামা। লাটু মামা আজি নাই। তোমাৰ বেমাৰটো ভালকৈ বাঢ়িছে দেই হৌৰা, মামা মামী আৰু চিনি নোপোৱা হ'লা। কেনেকৈ চিনি পাবাহে, ক'ৰবাৰ পৰা হঠাৎ ধুমকেতু ওলোৱা দি ওলাইছেহি, কৈছে মই মামা। প্লিজ দোস্তি বোলা না। ক'লৈ? মোৰ তালেহে,
তুমি গৈ কথা পাতিলে গম পাবাই নহয়। এই ধুন্দুল নে মুন্দুল? কি ধুন্দুল মুন্দুল? এ মোমাই। অ হে আচ্ছা এটা কথা নহয়, মই ওলাই আছো, বেলেগ এফালে যাবলৈ আজি নোৱাৰিম। নহয় দোষী বোলাচোন অকণ। এ মই নোৱাৰিম। হে তে আহা হে। হে নহয় মানে আহাচোন। ডাঙৰটোলৈ আমেৰিকাত থাকে, সি ইঞ্জিনিয়াৰ। সৰুটোলৈ জাৰ্মানীত, সি ইঞ্জিনিয়াৰ নহ'লে, সি ডাক্তৰ হ'ল। ছোৱালীজনী থাকে আকৌ লণ্ডনত, তাইও ডাক্তৰ। এয়াই মোৰ সংসাৰ। অ মোৰ আই, কি ডাঙৰ ডাঙৰ মানুহ হৈছি হেতি ন, এটাৰো বিয়া হোৱা নাই। কি কোৱা, আটাইকেইটাৰে বিয়া হ'ল। ছোৱালী ভালৰ নাতিনীও বিয়া হৈছে, তাই আকৌ ৰাছিয়াৰ ল'ৰা এটাৰ লগত বিয়া হ'ল। আইঅ, কি ডাঙৰ বিয়া হৈছে, মস্ত ডাঙৰ বিয়া হৈছিল মামী। পাছে বামুইনা না শংকৰীহে? ই আমাৰ এফালে সেইবোৰ আছে, সেইফালে এইবোৰ নাই, চব একে। মই নাতিনীজনীৰ জহতে ৰাছিয়াখন দেখিলোঁ। বিয়া ৰাছিয়াতে হৈছিল? নহয় অ, বিয়া লণ্ডনত। ইয়াৰ পৰা লণ্ডন গ'লোঁ, বিয়া শেষ কৰি তিনিদিন থাকি ৰাছিয়া আহিলোঁ। মুঠতে নাতিনীজনীৰ জহতে ৰাছিয়াখন দেখা পালোঁ। ক'ত একলাই ৰাছিয়াহে মামী, লণ্ডনখনো নাচলা। নহয় অ, তুমি বুজাই নাই কথাটো। লণ্ডনৰ ছোৱালী, আমেৰিকা আৰু জাৰ্মানীৰ ল'ৰা, এই তিনিখন ঠাইলৈ অহা যোৱা চলিয়ে থাকে। ৰাছিয়ালৈহে যোৱা নাছিলোঁ, নাতিনীজনীৰ জহতে তালৈ গ'লোঁ, তাকেহে কৈছোঁ। হক দক মামী, এগলা কপালৰ কথা, সন্তান সুখ মানুহৰ কপালত থাকিব লাগিব। চলি পলিকো এনে ডাঙৰ মানুহ কৰিব পৰাটোও মানুহৰ কপালৰ কথা। ভাল বেয়া বুলি মই নকওঁ, কিন্তু এটা কথা, ইমান দূৰত থাকে যে সেইটো দুখ মাক বাপেকৰ থাকে। বেলেগৰ ল'ৰা ছোৱালীৰ দৰে আমাৰ ইহঁত নহয়, কিন্তু মনটো সামান্য বেয়া লাগিলেই হ'ল, ফোন আহিলেই নহয়। অ মা, এবাৰ আহাচোন, আমি দুই বুঢ়া বুঢ়ী উৰা মাৰিলোৱেই নহয়। ডাঙৰটোলৈ সামান্য জ্বৰ পানী লগা হ'লেই হ'ল। অ মা আহা না, তুমি মোৰ ওচৰত নাথাকিলে মই থাকিবই নোৱাৰোঁ। এই ময়ো লগে লগে হাহাকাৰ লগাই দিওঁ নহয়, মামাৰো খং উঠে, আৰু খংডাল উঠিলে কিটো হ'ব, লগে লগে উৰা মাৰিলোৱেই নহয়। এই ৰবা, মামা ক'ত আছে? আগত দেখি বহি আছে মামী। কি কৰিছে? এই ৰবাচোন চাই আহোঁ, কিবা কৰিছে মানুহটোৱে। একলা সুখী মানুহ, একলাৰ কপাল নহয় চতল। কি কৰিছে আপুনি? হেৰা, বৰ আৰাম লাগে ইয়াত, বুইছা? বাহিৰৰ হাৱা বতাহ লাগে যে। হেৰা, কংক্ৰিটৰ গাৰ্ডেনত থাকি থাকি আমনি লাগিছে, ভাবিছো ইয়াতে মাটি এটুকুৰা কিনি ঘৰ এটা সজাই লওঁ নেকি। আপোনাৰো যে কথা, সঁচা কথাটো কৈছো আৰু। বাৰু কোৱাচোন, কোৱা, তোমাৰ কেনেকুৱা লাগিব কোৱাচোন। বোৱাৰীজনী ভাল? সিও ভাল, মূৰত খুন্দাটো খাই পাহাৰৰ বেমাৰটো হোৱাৰ কাৰণেহে এনেকুৱাখন কৰি আছে। চাবাচোন তুমি, এবাৰ মনত পৰি দেখি কেনেকুৱাখন কৰে। মানে প্ৰথমগৰাকী স্বৰ্গগামী হ'ল, আৰু দ্বিতীয়গৰাকী মানে, অ' বোপাই, তৃতীয়গৰাকীৰ কথা নাভাবিবা দেই, হৰি নামত মগ্ন হোৱা। অ' মই আকৌ কৈ আছোঁ ৰামায়ণৰ কথা, সি আকৌ কৈ আছে কলটোকা বাদুলিয়ে খালে। নহয় মানে এনেই সুধিছোঁ, কওকচোন কেতিয়া যাব আপুনি? বৰলা ছোৱালী ঠিক নোহোৱালৈকে থাকি। কিয়, মাজতে ঘৰলৈ বুলি অহা যোৱা কৰা ছিষ্টেম ৰখা নাই? বাবা দেখোন গৈছেই, দুদিনমান মাকৰ লগত থাকি খা খবৰলৈ আকৌ আহিব। আইঐ, উফ,
গাটুয়ে কিবা বুয়ায়ে হেকুন তারে রিঘাল দিছলো আপনি আর উঠে আইনলা এ নহয় হে আসলতে কথা পাতিব মন গল হে হে এনাই ঘুমে থাকাতো মস্ত বয়া এ জানু দে হেতু কথাকে বইনে থাকা একেটা কথাকে কত কই থাকা এইটা আবার বিহটু ভাল পাইছনে বিহ নাই হে মাথাটুয়ে কিবা বুয়া লাগি আছে নহয় এ হাপে কামরা বিহটু হাও কিবা এ ক এ নহয় মানে পিপরা কামরা বিহটু ভাল পালাক নে নাই তাকে এ খুদি আছো কাটপি প্রায় কামরবি ও বিহটু ভাল পালে নে কাটপি প্রায় কামরবি লগে লগে হে থাকে নাওমান পিছত কমি যায় ও লোহা ঘুইহে দিছো লগে লগে কমি গেছি সঁচাই ভাল পাইছি তো কি সঁচা মিছা আছে ভাল পাইছো ইটাও ভালকে ভাবি চিন্তি কক সিমান যদি ভাল পোৱা নাই অবি এ যদি আছে ওজামাত পেলাকব আনিম হাবিজৰ লগত গৈ একে উশাহতে ওজামাতি আনিম কোৰ কি কথা গেলা কৈ আছে হে ও মাই একলা লুকোৱা কথা নহয় পি এছে যদি খোলাকে কৈ দক আপোনাৰ বোৱাৰীয়ে সন্দেহ কৰিছে আপোনাক পৰুৱাই কামোৰা নাই সাপে কামুৰিছে কি কলা ওয়াই ও মাই কি হলে ও মাই ও খুড়া দেখচোন দেখ বেছি দেখ এতিয়া বুঝিলা শিক্ষকৰ চাকৰি কিমান ভাল চাকৰি হা বহুত দায়িত্ব থাকে দেই মাষ্টৰৰ আমাৰ ছাৰ মানে আমাৰ ৰজনী ছাৰে কি কৈছিলে জানা উকিলে নপঢ়িলে নিজে মৰিব ডাক্তৰে নপঢ়িলে ৰোগী মৰিব আৰু শিক্ষকে নপঢ়িলে এটা জাতি মৰিব কম কথা কৈছিলে এইষাৰ অহ হ'ব হ'ব আপোনাৰ ভাষণ সামৰক অ' বুবাই এদিন লৈ আহিবাচোন আনিম বাৰু পিছে কাক অনা কথা খুলিবা তোমাৰ মানুহজনী লৈ আহিবা আচলতে দুষ্টিৰ মানুহজনী মানে ওৱাই মাষ্টৰ মানুহ এনেকুৱা কাণ্ডত ভাল নালাগে দেই নহয় মানে প্ৰথম পক্ষ ঢুকাল আৰু দ্বিতীয় পক্ষ নাই নাই সেইটোতে একো দোষ নাই প্ৰথম পক্ষ ঢুকাল যেতিয়া দ্বিতীয় পক্ষটো আনিবই লাগিব কথা নক'ব হে সেইটো একো ধৰা বন্ধা কথা নহয় কি কথা কোৱা হে জীৱন সংগী নহলে পুৰুষ এজন থাকিব কেনেকৈ পুৰুষজন ঢুকালে মহিলাই কেনেকৈ দিন কটায় একে কথা হ'ব দিয়া হে এওঁ যেতিয়া বিয়াখন পাতিলে এতিয়া ভাল বেয়া চৰ্চা কৰি একো লাভ নাই নহয় এটা কাম কৰিবা এদিন তোমাৰ মানুহজনীক লৈ আহিবাচোন এ ক'ৰ পৰা আনিব কিয় নহয় মানে এজনেও নাই নহয় মানে মানে প্ৰথমগৰাকী স্বৰ্গগামী হ'ল আৰু দ্বিতীয়গৰাকী মানে অ' বোপাই তৃতীয়গৰাকীৰ কথা নাভাবিবা দেই হৰি নামত মগ্ন হোৱা জীৱনটো আৰামত পাৰ হ'ব এতিয়া হৰিনামেই সকলো ঐ শুন কিবা যদি কৈছোঁ বহুত ভাবি গুণি কৈছোঁ তহঁতৰ ভৱিষ্যতৰ ভালৰ কাৰণে কৈছোঁ আপুনি ইয়াত আৰু কিমান দিন থাকিব অ' মই একো কৈ আছোঁ ৰামায়ণৰ কথা সি আকৌ কৈ আছোঁ কলটোকা বাদুলিয়ে খালে নহয় মানে এনেই সুধিছোঁ কওকচোন কেতিয়া যাব আপুনি বৰলা ছোৱালী ঠিক নোহোৱালৈকে থাকি কিয় মাজতে ঘৰলৈ বুলি অহা যোৱা কৰা ছিষ্টেম ৰখা নাই বাবা দেখোন কৈছে দুদিনমান মাকৰ লগত থাকি খা খবৰলৈ আকৌ আহিব আপুনি তাৰমানে সোনকালে নাযায় মই আৰু কিয় যাব লাগে মোৰে তাৰমানে মৰণ দশা হ'ব আৰু কি কলি অ' ভাতকেইটা ৰান্ধি দিয়াৰ কাৰণে ইমান কথা শুনাইছ ন অ' পাই নোৱাৰ যদি হাত দাঙি দিবি ভাতকেইটা বনাই খোৱা ক্ষমতা মোৰ আছে মই নিজেও খাম আৰু তহঁতকো খুৱাম ভাত ৰন্ধাটো একো সমস্যাই হোৱা নাই তেনেহ'লে কি সমস্যা হৈছে আপুনি যে অনাবৰত বিয়া বিয়া বুলি কামুৰি থাকে সেইটোহে সমস্যা হৈছে অ' কলেই কামৰা হয় নহয় হ'বতো মই যে জীৱনত কেতিয়াও বিয়া নকৰাওঁ সেইটো খাটাং বুলি আপুনি ভালদৰে জানে তথাপি আপুনি কিয় কামুৰি থাকে সেইটোহে ভাবি নাপাওঁ কিন্তু তোৰ বিয়াখন নহ'লে যে আমাৰ বাবাৰ বিয়াখন নহয় সেইটো ভাবিহে ক'বলৈ বাধ্য হওঁ তই মাত্ৰ হাঁ কৰ জয়াহঁতৰ ঘৰলৈ গৈ মই কথা পাতিমগৈ পাতক গৈ কিন্তু মোৰ বাবে নহয় বৰলাৰ বাবে জয়াৰ মাক দেউতাকৰ লগত কথা পাতকগৈ হাজুৰ কৰি কৈছোঁ মোক আৰু কামুৰি নাথাকিব মাছ মাংস নাই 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 মাছ মাংস নাখাওঁ কি খাই কৈ নিদিয়েনো কেলে কি খাই কৈ নিদিয়েনো কিয় হোটেল বুলি ভাবিছে যি খাই তাকে আনি দিম কি হ'ল জলকা লাগিল যে মই এটা কথা চিয়'ৰ যে আমাৰ কোনো আপোন মামাই নাই এই এলেকৰ পেলাই ক'ৰবাৰ মামা হ'ব আৰু কিবা এটা ভাবি আছো এ দৌ খুৰাকে পালো আশীৰ্বাদ কৰিব
বাইরতে থাকে গোটেকেটা আমেরিকা লন্ডন রাশিয়া ও এ মামা মামি ও যাইয়া থাকে তাতে ও এইটা ঠং দে পিছত কম দে হলে কি হলে বাইরত বুড়া বুড়ি অত্যাচার ইয়া তোমার টেলিফোনের অত্যাচার হেই আর এই বুড়া বুড়ি হলে থাকবলে থাকি গল তিতে হলি উইলে তো দিবা নরি আর জেগলা কথা কইছি নহয় মনটো গোটে মোর ভাল লাগি গেছি জানে না কি কলানো হেগলা মানুই মুরত দতে সুখর বস্তা লৈ আইছি জানে না মস্ত সুখী মানুহে তেওঁলোক সুখী হওক তাত আমি আপত্তি কৰিবলৈ যোৱা নাই নহয় তেওঁলোক সুখী হল বুলি আমাক আহি অসুবিধা কৰাৰ তেওঁলোকৰ অধিকাৰ নাই হে মোৰ কাপাল কিয় হেংকে কৈছি হে বুঢ়া মানুহ দুই চাৰিদিন থাকবা খুজছি থাকক দিয়কচোন কৰবাৰ মানুহে মোৰ ঘৰত থাকিবলৈ ল'ব এইটো কিবা কথা হ'ল নেকি আপোনালোকৰ ধুন্দুল মামাই হয় দিয়ক যেনকে কৈছে কথা গেলা মই গোটেই বিশ্বাসে কৰছো আপনি বেমারটো হওয়ার কারণে ধুন্দুল মামাক পাড়ি গেছি হেৰা দাদাইটো পাহৰিব নালাগিছিল মই অথনি ফোন কৰিছো না সিওটো চিনি নাপাম বুলি কৈছে ময়ো কৈছিলো ৰব অলপ ঋণী ঋণী মনত পৰা বুলিও কয় আৰু নপৰা বুলিও কয় কি কৰিছ দুটাই কথা পাতিছ ঘৰখনত দুটাই প্ৰাণী কথা নাপাতিনো কি কৰিব পিছে ৰাতি ভাত সাজ সোনকালে খাম কি বনাম বুলি ভাবিছা হাও দেখছি মই গোটেই কথাটো পাহৰিছিলোঁ এই দীপৰা মামা মামী ৰুটি তৰকাৰীহে খালা এতিয়া সোনকালতে ভাত দেওঁ দক আপুনি মাছ পুঠি কিবা আনক যাই মাছ মাংস নাই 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 মাছ মাংস নাখাওঁ কি খাই কৈ নিদিয়েনো গেলে কি খাই কৈ নিদিয়েনো কিয় হোটেল বুলি ভাবিছে যি খাই তাকে আনি দিম কি হ'ল জলকা লাগিলে যে কি ভাবিছ নাই নাই একো ভবা নাই তেনেকৈ গাঁৱলীয়া জেগা যে বজাৰ সোনকালে বন্ধ কি খাই কওক মই লৈ আহোঁ কি খাই সোনকালে আনিবলৈ দিয়ক মাটি মাহৰ দাইল তাত কঁঠাল গুটিৰ বইল আৰু ৰঙালাওৰ তৰকাৰী তাতে তাতে চয়াবিন চয়াবিন এনে পাপৰ চাপৰ খাই নহয় চলিব চলিব আৰু এই পুটৰ গুড়ি এনেকুৱা ধৰণৰ আৰু সুষম আহাৰ আমি আকৌ এইবোৰ খাবলৈ নাপাওঁ নহয় এখেতে আকৌ যিটো বিচাৰে সেইটো লাগিবই অ মামা বহ হ'ব যোৱা ঐ ৰাতিখন আপুনি ৰঙালাও আৰু কঠালগুটি বিচাৰি ওলাল নহয় নহয় ৰঙালাও আপোনাৰ বজাৰত পাই গ'লো এই কঠালগুটিকেইটাহে আপোনাৰ পটাফটৰ ঘৰৰ পৰা বিচাৰি আনিব লগা হ'ল বৰ লাজ পালো বুজিছেনে অ মুঠতে মামাৰে ৰঙালাও আৰু কঠালগুটিৰে সৈতে আঞ্জাখন ভালকৈ খালে এইডাল খালে আপোনাৰ মাটিমাহৰ দাইলসোপা নিখিজিল ৰঙালাওটোৰ সমূলে মিঠা নাই হা বুজিছেনে বুঢ়া বুঢ়ী হ'লে বৰ জ্বলা কলা বাঢ়ি কৈ দিছেনে এই কথাতে কয় নহয় পেপা কহাই পোৱা বুলি এই হওক দিয়ক হাজাৰ হওক মামা মামী এই থওক হে মামাৰ আখ্যান ক'ৰ মানুহ আহি মামা বুলি চিনাকি দি আছে একমাত্ৰ তেৰাহে জানে আৰু বেলেগৰ কিয় হ'ব হে আপোনাৰ মামা মানে আপুনি পাহৰিছে মোৰ কোনো মামাই নাই হে মানে মাহঁতৰ মোমায়েকৰ ফালে এই দুজনমান আছে সেইবোৰৰ লগত আহ যাহে নাই মই এটা কথা চিয়'ৰ যে আমাৰ কোনো আপোন মামাই নাই এই এলেকৰ পেলাই ক'ৰবাৰ মামা হ'ব আৰু কিবা এটা ভাবি আছোঁ এ দৌ খুৰাকে পালোঁ আশীৰ্বাদ কৰিব হেৰি আপুনি থাকক মই মোক একেবাৰে বয়াই পাইছি মোক নামতে খুৰা তেখেতৰ কিবা এটা ঘৰুৱা সমস্যা আছে বুজিছা ব'লা জলক তোমাকে একটা কাজ করতে হবে আমাকে মানে গাঁওটা ইলাখান কি ভাষা কৈছে দিয়ক আপনি তোমাক আকৌ মই ভাংলা দিছি বুলিয়ে ভাবিছিলো খাটে হি গন বাউলি নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স